গম পাইছোঁ ৰাতি 8:30 মান বজাত তাৰ লগৰ ল'ৰাই ফোন কৰিছে যে জ্ঞানদীপ আপুনি টেনচন নল'ব যে জ্ঞানদীপ এনেকুৱা এনেকুৱা এটা ঘটনা হৈছে, তাক থানাত লৈ যোৱা হৈছে, এনেকে তাক মাৰিছে। লগে লগে মোৰ ছোৱালী এজনী আছে, তাই বোলে ফেচবুক অন কৰিছে, কৰি পেলাই দেখিছে মা দাদাক মাৰিছে, কোনোবাই কোনোবাই পঠাইছে। তেতিয়া মোৰ ল'ৰাটো কিয় মাৰিছে আৰু এই জমিটোত কেনেকে গ'ল কিন্তু গম নাপাওঁ। তাকতো পঢ়িব পঠিয়াইছোঁ, মানে সি চাগে এক্সট্ৰা হেৰি পাৰ্ট টাইম জব কৰে বুলি কাবাক কাবাক কৈছে। লগৰীয়াই তেতিয়া ফোন কৰি কৈছে সি পাৰ্ট টাইম জব কৰিছে, কিন্তু পাৰ্ট টাইম জব কি কৰিছে আমি নাজানো। সি গৈ পেলাই বোলে এনে কোৱা মতে লগৰটোৱে কৈছে আৰু, কৈছে সি মানে কৈছিলে মাতিছিলে বোলে সি পটককে মানে সিহঁতে ডেলিভাৰী বয় হয় ন, সিহঁতে বোলে কোনো একো নকয় বুলি সি গুচি গ'ল আগবাঢ়ি যাওঁতে এণ্টিত সোমাইছে। শুনিছোঁহে আৰু, মইতো একো দেখা নাই ন, বেলেগে কোৱা কথা। তাৰপিছত লগে লগে তাক বোলে ধৰি পেলাই মানে বটিয়াইছে মাৰিছে। মইতো সেইফালেই শেষ আৰু, কি কৰিম, মই বেলেগৰ হৈ একো ক'বলগীয়া নাই। মানে সি পঢ়ি থকা এটা ল'ৰা, সি খাইছে নে বৈছে নে কি কৰিছে নে কোন টাইমত থৈছে আমিতো নাজানো, পটককে মাৰিছে। কিবা এটা ঘটনা হৈ যোৱা হ'লে কি হ'ল হ'লে, মইতো অকল চিম্পুল মাডাৰ ন, মোৰ ছোৱালীজনী এৰি থৈ যাব নোৱাৰোঁ, লৈ যাব নোৱাৰোঁ ৰাতিপুৱা, কি হ'ল হ'লে কিবা এটা ঘটনা হ'লে। মোৰ ফালৰ পৰা এটাই হেৰি, মোৰ ল'ৰাটোক বেলেগে কি কৰে কৰক, মোৰ ফালৰ পৰা থানাৰ বা ময়ো পুলিচত কৰোঁ, কিন্তু মই কাকো একো আপত্তি কৰা নাই। মই মৰাটো বেয়া পাইছোঁ খালি, মোৰ ল'ৰাটো কিবা এটা ঘটনা হোৱালে কোনে খালে হ'লে কি কৰিলে হ'লে, অকলে ডাঙৰ কৰিছোঁ। আজি সি ক্লাছ ফাইভতে পাপাক ঢুকাইছে, সি ক্লাছ ফাইভৰ পৰাই মই তাক, সি নবোদয়ত পঢ়িছে, তাৰপৰা ডাইৰেক্ট হেৰিত গ'ল, কটন মহাবিদ্যালয়ত গ'ল। তাৰপিছত সি অকলেই সি আহে ঘৰলৈ, মই কেতিয়াও নাযাওঁ, ফিজ দিওঁ, সি যি যি কৰে সি নিজে কৰে। ইফালে ভনীয়েকো পঢ়ি আছে, তাৰ দুটাৰ পইচা, মই 4 বছৰ হৈছে মাত্ৰ চাকৰিটো মোৰ, মই অকলে অকলে এনেকেই মেইনটেইন কৰিছিলোঁ। কৰিব পাৰিলে হ'লে তেওঁ ফাইন কটা হ'লে ভাল আছিলে, বা এছৰ মাৰিছে তেওঁ বোলে, তুমি মুখে মুখে যদি কিবা চুপতি মাৰিলে হ'লে তেতিয়া বাৰু এছৰ মাৰিলে, সেইটোও বেয়া নাপাওঁ। সি একো কোৱা নাই, কিয় মাৰিছে বুলি কৈছে খালি। মোৰ ল'ৰাটো একো নোকোৱাকৈ বা একো নকৰাকৈ কিয় মানে ডিঙি হেঁচুকিবলগীয়া কিয় হ'ল, হয়নে? নো এণ্ট্ৰিত সোমালে কিন্তু আমি জনাত ফাইন কাটে, আমি দেখোঁ আৰু, আমিওতো ডিউটি কৰোঁ, কিন্তু আমি নাজানো আৰু। মোৰ ল'ৰাটো এনেকৈ বহুত চাগে ডিপ্ৰেশ্যনত ভুগিছে, এতিয়ালৈকে সি ফোনো কৰা নাই এটা আমাৰ, মানে আমি কণ্টেক্টত নাইয়ে এতিয়ালৈকে, নাই নাই ফোন নধৰেই সি। বেলেগ বেলেগ লগৰীয়াহে ফোন কৰি কৈছে তাৰ এনেকুৱা হৈছে তেনেকুৱা হৈছে, ৰাতি কটন মহাবিদ্যালয়ৰ ল'ৰা আহি পেলাই তাক থানাৰ পৰা উলিয়ালে। মই বহুত মানুহক ফোন কৰিলোঁ, মোৰ ল'ৰাটোৰ লগত মই যোগাযোগ কৰি দিয়ক, আজি মই যাম বুলি ভাবিছোঁ, এতিয়া নাজানো মই কি কৰোঁ, মোৰ ডিউটিও আছে, কি কৰিম মই নাজানো আৰু। মুঠতে মোৰ কাৰো প্ৰতি আপত্তি নাই, মই কাৰো পক্ষে মই কিবা ক'ম একো নাই, মোৰ খালি ল'ৰাটো একো কষ্ট নাপালে, নাপায় মানে পঢ়া শুনাটো আদায় কৰি আহিব পাৰিলে হ'ল আৰু। ভৱিষ্যতে যাতে মোক আৰু এনেকৈ মাৰপিট খাবলগীয়া নহয় ধৰক, আৰু ল'ৰাবিলাককো এনেকৈ ধৰক কাকো নামাৰে যেন, হয়নে? ঘৰবিলাকত চবৰে টেনচন থাকে, ল'ৰা ছোৱালী কি কৰিছে কি নাই, কি খাইছে কি বুজিছে, ইমান কিবা নহয় আৰু। কোনো যেন এনেকৈ কোনো ল'ৰা ছোৱালীক মাৰিব নালাগে, কৰক পানিছমেণ্ট দিয়ক, পানিছমেণ্ট দিবই লাগিব ন, ল'ৰা ছোৱালী শাসনৰ অধিকাৰ আছে। কিন্তু এনেকৈ চৰ গুচা বা ডিঙিত হেঁচুকিলে কিবা এটা কষ্ট পালে ল'ৰা ছোৱালীয়ে কেনেকৈ কি কৰিব, আগবাঢ়ি যাবলৈ দেখোন ভয়ে কৰিব এনেকৈ কৰিলে। হ'ব, মই ইমানেই ক'ব বিচাৰিছোঁ।